এক ব্যতিক্রমী বিবাহ। রামচন্দ্র আহিছে নভা তলত বহিছে, তাকে দেখি আমার কইনাই কঁকাল গুদাই নাচিছে। 25 জোৰা দৰা কইনাই একেলগে হোমক সাক্ষী কৰি বহিল ৰভাতলিত। গহপুৰৰ ধেনুধৰাত 25 জোৰা দৰা কইনাই একেলগে হোমক সাক্ষী কৰি বহিল ৰভাতলিত। গহপুৰ চহৰৰ মাজমজিয়াত ধেনুধৰাত অনুষ্ঠিত হৈছে সামূহিক বিবাহ কাৰ্য। 25 জোৰা দৰা কইনাই একেলগে হোমক সাক্ষী কৰি বহিল ৰভাতলিত। কেইগৰাকীমান দৰা কইনাই নতুনকৈ যুগ্ম জীৱনৰ পাতনি মেলা বিপৰীতে আন কেইগৰাকীমানে আকৌ পূৰ্বে সাংসাৰিক জীৱনৰ পাতনি মেলিছিল। বিশেষকৈ অৰ্থৰ অভাৱৰ বাবেই তেওঁলোকে সামাজিক ৰীতি নীতিৰ জৰিয়তে বিবাহত আবদ্ধ হ'ব পৰা নাছিল। অসম বৈদিক বৈষ্ণৱ মহাসভাৰ গহপুৰ জিলা সমিতিৰ উদ্যোগত গহপুৰ আঞ্চলিক সমিতিৰ সহযোগত সামূহিক বিয়া অনুষ্ঠিত কৰে। উক্ত বিয়াত আলহী হিচাপে উপস্থিত থাকে গহপুৰৰ বিধায়ক উৎপল বৰা। বিধায়কগৰাকীয়ে সকলো দৰা কইনাকে একোযোৰকৈ কাপোৰ প্ৰদান কৰি আশীৰ্বাদ প্ৰদান কৰে। গহপুৰ বৈদিক মহাসভা জিলা আৰু গহপুৰ আঞ্চলিক ধেনুধৰাৰ বিশেষ উদ্যোগত সমূহীয়া বিবাহ প্ৰায় 25 গৰাকী যুৱক যুৱতী, মানে 50 গৰাকী সৰ্বমুঠ 25 জোৰা যুৱক যুৱতী আজি বিবাহ পাশত আবদ্ধ হৈছে। আৰু তাৰ গোটেই আগভাগ লৈছে অসম বৈদিক বৈষ্ণৱ মহাসভাৰ আঁৰত আমাৰ গহপুৰ জিলা সমিতি আৰু গহপুৰ ধেনুধৰা আঞ্চলিক সমিতিয়ে এটা সুন্দৰ পদক্ষেপ। এনেকুৱা পদক্ষেপে সমাজখনক আগবঢ়াই নিয়া, সমাজখনক গতিশীলতা প্ৰদান কৰা, সমাজখনক সংস্কাৰমুখী দিশত লৈ যাবৰ কাৰণে এক প্ৰয়াস ঘটে। আৰু পবিত্ৰ হোমৰ জুইক সাক্ষী কৰি তেওঁলোক বিবাহ পাশত আবদ্ধ হ'ব। আমাৰ যিটো পৰম্পৰা, ৰীতি নীতি, আচাৰ ব্যৱহাৰ, এই অসমীয়া সংস্কৃতি বা সনাতন সংস্কৃতি বৈষ্ণৱ মাৰ্গৰ যি বৈদিক মাৰ্গৰ আধাৰ আছিল, সেই আধাৰ আজি ইয়াতে প্ৰতিফলিত হৈছে। আৰু তাৰে প্ৰয়াস আজি আমাৰ গুৰুভকতসকলে কৈছে। আজি যথেষ্ট ৰাইজ, শতাধিক ৰাইজ ইয়াত উপস্থিত হৈছে। এই ৰাইজৰ উপস্থিতিত, ভক্তপ্ৰাণ বৈষ্ণৱৰ উপস্থিতিত তেওঁলোকে বিবাহ পাশত আবদ্ধ হ'ব। ভৱিষ্যতে তেওঁলোকৰ নতুন কৰ্মময় জীৱন আৰম্ভ কৰিব, গাহস্থ্য জীৱন আৰম্ভ কৰিব। আৰু ইজনে সিজনক আচলতে হোমৰ জুইক সাক্ষী কৰি এটা নতুন এক পৰিয়াললৈ ৰূপান্তৰিত হৈ একে কেতিয়াবা হয়তো তেওঁ ভাৰ্যা হিচাপে, কেতিয়াবা হয়তো মাতৃ হিচাপে, কেতিয়াবা হয়তো ভনীয়েক ভায়েক হিচাপে, আৰু দৰায়ো কেতিয়াবা হয়তো তেওঁৰ পবিত্ৰ স্বামী হিচাপে, বা কেতিয়াবা ককায়েক হিচাপে, বা কেতিয়াবা পিতৃ হিচাপে ইজনে সিজনক ধৰি ৰখাৰ যি পৰিকল্পনা, সেই পৰিকল্পনাৰ মাধ্যমেদি তেওঁলোক আগবাঢ়িব। গতিকে মই সকলো এটি দৰা বৰকন্যাৰ জোৰালৈ মই আন্তৰিক শুভেচ্ছা, প্ৰভু ভগৱন্তৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আৰু বৈদিক বৈষ্ণৱ মহাসভাৰ উত্তৰ উত্তৰ কামনা কৰিছোঁ তেখেতলোকৰ এই প্ৰচেষ্টাই যাতে চিৰপ্ৰবাহিত হৈ থাকে। আৰু বাহক এনেকুৱা বিবাহৰ মাধ্যমেদি আজি অৰ্থনৈতিকভাৱে দুৰ্বল যিসকল ব্যক্তিয়ে এখন বিয়াৰ কথা ভাবিব নোৱাৰে, তেওঁলোকে আজি সমূহীয়া বিবাহত ভাগ ল'বৰ কাৰণে সাহস পাইছে আৰু নিজকে এটা সংস্কাৰী দিশত আগবঢ়াই লৈ যাবলৈ সমৰ্থ হৈছে। নামটো শ্ৰীজুলি শইকীয়া, বৰঙাবাৰী, বৰকুটা গাঁও, শ্ৰীমন্ত শইকীয়া। এই সামাজিক ইভাবে বিয়া হয়েছিল, কাম চাম লাগে, বিয়া হওয়া নাই প্রথম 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 হ্যাঁ প্রথম নহয় না পলোয়া না নয় বোকাঘাট হ্যাঁ গোলাঘাট হ্যাঁ মোর নাম গোলাঘাটর, মোর নাম শ্রীমন্ত শইকীয়া, মই জুলি বিয়া পাতি বুলি হয়েছো। আজি 4 বছৰমান হল নাই ভাকুৰ নাই ধন্যবাদ।
আমি ইমান দিন হল বিয়াখন পাতিব নোৱাৰিলো, পইচা পাতি অসুবিধাৰ দুখীয়া মানুহ, গতিকে এতিয়া বৈদিক সমাজৰ মানুহে হেৰি কৰিছে, কমিটিয়ে এনেকুৱা এখন বিয়া পাতিছে, তাতে আমি যোগদান দি আমি বিয়া কৰা বিয়া বাবে ইয়াত উপস্থিত হৈছোঁ। আজি প্ৰায় পঁয়ত্ৰিছ বছৰমান হৈছে। ল'ৰা দুটা দ্বিতীয়ও তাৰমানে আগৰটো মই নিজে বিয়া হৈছিলোঁ, আগৰ দিনে বিয়া যেনিবা আজি ভাল লাগিছে। গহপুৰৰ পৰা অৰূপ ভূঞাৰ ৰিপৰ্ট, প্ৰিয়া নিউজ।